প্রতি সোমবার এটাকৈ ভিডিও থাকে লেটেস্ট জব নোটিফিকেশনের উপর। আজি হয়েছে সোমবার, আরম্ভ করব ওলাইছো জব নিউজ। ভিডিওটো স্টার্ট করার আগে জব ডট ইনফোক এতিয়ালৈ যদি সাবস্ক্রাইব করা নাই প্লিজ চ্যানেলটো সাবস্ক্রাইব করে লোক, লগতে বেল আইকনটো প্রেস করব না পাহৰিব নতুন ভিডিওর খবর প্রথমতে পাবলৈ। ভিডিওটো ভাল পালে করক লাইক কমেন্ট আর শেয়ার করব না পাহৰিব যিসকল ফ্রেন্ডে মোৰ ভিডিও এতিয়ালৈকে চাব পৰা নাই। আৰু এই সকলোবোৰ নোটিফিকেশন চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰিব পাৰে জব ডট ইনফোৰ অফিচিয়েল ৱেবছাইট job.info.com। প্ৰথমতে চাই লওঁ আহক এই সপ্তাহৰ লেটেষ্ট নোটিফিকেশ্যনৰ হেডলাইনসমূহ। আজি ফার্স্ট নোটিফিকেশন আহিছে ইন্ডিয়ান নেভিৰ পৰা। পোষ্টৰ নাম হৈছে চার্জমেন মেকানিক, পোষ্ট টোটেল আছে 103টা। নেক্সট পোষ্টৰ নাম হৈছে চার্জমেন এমিউনিশন এণ্ড এক্সপ্লোজিভ, পোষ্ট টোটেল আছে 69টা। এজ আপোনাৰ 30ৰ ওপৰত হ'ব নোৱাৰিব, আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্ণমেণ্ট ৰুল। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে চার্জমেন মেকানিকত, আপোনালোকৰ কোৱালিফিকেশ্যন হ'ব লাগিব ডিপ্লোমা ইন মেকানিকেল, বা আপুনি কৰা হ'ব পাৰে ইলেক্ট্ৰিকেল, বা আপুনি কৰা হ'ব পাৰে ইলেক্ট্ৰনিক্সত, বা আপুনি কৰা হ'ব পাৰে প্ৰডাকশ্যন ইঞ্জিনিয়াৰিঙত। আৰু বিচাৰিছে দুবছৰীয়া এক্সপিৰিয়েঞ্চ কোৱালিটি কণ্ট্ৰল, বা আপুনি কৰা হ'ব পাৰে কোৱালিটি এছিউৰেঞ্চত। যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে চার্জমেন এমও এণ্ড এক্সপ্ল'জিভ, আপোনালোকৰ কোৱালিফিকেশ্যন হ'ব লাগিব ডিপ্ল'মা ইন কেমিকেল ইঞ্জিনিয়াৰিং, আৰু লগতে বিচাৰিছে দুবছৰীয়া এক্সপিৰিয়েঞ্চ কোৱালিটি কণ্ট্ৰল। এক্সামিনেশ্যন ফিজ যদি আমি চাওঁ সকলোৰে কাৰণে হৈছে 205টকা। আৰু যদি আপুনি এছ চি এছ টি পি ডাব্লিউ বি ডি বা এক্স ছাৰ্ভিচমেন বা ওমেন কেণ্ডিডেট হয় আপোনালোকৰ কাৰণে হৈছে ফ্ৰী। হাউ টু এপ্লাই, কেনেদৰে আপোনালোকে এপ্লাই কৰিব, অনলাইন এপ্লাই কৰিব লাগিব, ইণ্ডিয়ান নেভিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব এপ্লাই। লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যনতো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰি এপ্লাইটো কৰিব পাৰিব। এপ্লাই ষ্টাৰ্ট হৈছে 16 এপ্ৰিলৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট হৈছে 28 এপ্ৰিল। নেক্সট ছেকেণ্ড নম্বৰ নটিফিকেশ্যন আহিছে আছাম টি এমপ্লয়ি প্ৰভিডেণ্ট ফাণ্ড অৰ্গেনাইজেশ্যনৰ, এতিয়াও চলি আছে এপ্লাই। পোষ্টৰ নাম হৈছে এছিষ্টেণ্ট ফাণ্ড কণ্ট্ৰল অফিচাৰ আৰু জুনিয়ৰ এছিষ্টেণ্ট। কোৱালিফিকেশ্যন বিচাৰিছে গ্ৰেজুৱেট এনি ডিচিপ্লিন, ছায়েন্স কমাৰ্চ আপুনি যিকোনোৰে হ'ব পাৰে। এপ্লাই কৰিব লাগিব অফলাইন আৰু এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 30 এপ্ৰিল। বন্ধুসকল, এই এডভাৰটাইজমেণ্টটোৰ ওপৰত এক্সট্ৰাকৈ বনোৱা গৈছে এটা ভিডিঅ', যদি আপোনালোকে সেই ভিডিঅ'টো চোৱা নাই চাব পাৰিব। মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন আৰু ভিডিঅ'টো শেষতো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰি ইয়াৰ ওপৰত থকা এক্সট্ৰা ভিডিঅ'টো চাব পাৰিব। বন্ধুসকল, আজি থাৰ্ড নম্বৰ নটিফিকেশ্যন আহিছে ডি আই টি চি আছামৰ, এতিয়াও চলি আছে এপ্লাই। পোষ্টৰ নাম হৈছে একাউণ্টেণ্ট কে চি আৰ জুনিয়ৰ এছিষ্টেণ্ট ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2। এপ্লাই কৰিব পাৰিব অনলাইন ডি আই টি ই চিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব এপ্লাই। আৰু এই এডভাৰটাইজমেণ্টটো লোৱাৰ কাৰণটো হৈছে ইয়াৰ এপ্লাই ষ্টাৰ্ট হৈছিল 25 মাৰ্চৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট আছিল 17 এপ্ৰিল। এক্সটেণ্ড কৰা গৈছে ইয়াৰ লাষ্ট ডেট 17 এপ্ৰিলৰ পৰা এতিয়া হৈছে 1 মে'। ইয়াৰ ওপৰতো আছে এক্সট্ৰাকৈ এটা ভিডিঅ', আপোনালোকে যদি সেই ভিডিঅ'টো চোৱা নাই লিংক মই ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন আৰু ভিডিঅ'টো শেষতো দি দিম, আপোনালোকে তাৰ পৰা ফ'ল' কৰি এই ভিডিঅ'টো চাব পাৰিব। আজি 4th নম্বৰ এণ্ড লাষ্ট নটিচ আহিছে এ পি ডি চি এলৰ, যদি আপোনালোকে এপ্লাই কৰিছিল অফিচ কাম ফিল্ড এছিষ্টেণ্ট ফ্ৰেছ আৰু এক্সপিৰিয়েঞ্চ এণ্ড সহায়ক পোষ্টৰ কাৰণে এক্সাম হ'ব 28 এপ্ৰিলত। আৰু এক্টিভেট কৰি দিয়া গৈছে এডমিট কাৰ্ড ডাউনলোড লিংক, আৰু বহুতো কেণ্ডিডেটে এডমিট কাৰ্ড ডাউনলোড কৰিব পৰা নাছিলে আৰু তাৰ কাৰণেই এ পি ডি চি এলে দুটা লিংক এক্টিভেট কৰি দিছে, ছাৰ্ভাৰ 1 এণ্ড ছাৰ্ভাৰ 2 বুলি। ত' আপোনালোকে যদি এডমিট কাৰ্ড এতিয়াও ডাউনলোড কৰিব পৰা নাই, ছাৰ্ভাৰ 1 বা ছাৰ্ভাৰ 2ত গৈ আপোনালোকে ট্ৰাই কৰক এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাৰণে। এইখিনিতে বন্ধুসকল মন দিব, যিসকল বন্ধুৱে ৰেজিষ্ট্ৰেশ্যন আই ডি পাহৰিছে বা ৰেজিষ্ট্ৰেশ্যন আই ডি ভুল বুলি দেখাই আছে, চিন্তা কৰিব নালাগে। আপোনালোকে তাত নিজৰ ফুল নামটো দি চাৰ্চ কৰক আৰু তাৰ পৰা ৰেজিষ্ট্ৰেশ্যন আই ডিটো কপি কৰি আকৌ এবাৰ ট্ৰাই কৰক এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাৰণে। নিশ্চয় আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ছাৰ্ভাৰ 1 এণ্ড ছাৰ্ভাৰ 2 দুইটা ভিতৰত এটা লিংকত গ'লেই হ'ল আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিবলৈ কাৰণে। তো বন্ধুসকল, আজি এই ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব। যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ' এতিয়ালৈকে চাব পৰা নাই। নেক্সট সোমবাৰে আকৌ এবাৰ লগ পাম এনেধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে। আজিলৈ ইমানেই, বাই, জয় আই অসম।